অসমৰ ইতিহাসত নজিৰবিহীন প্ৰতিবাদ। হাজাৰ হাজাৰ গৰু মহ লৈ আগবাঢ়িছে প্ৰতিবাদকাৰী। জুনাইত আৰম্ভ গোপালকৰ আন্দোলন। মাজ্জি আলী চাপৰি এৰি মহকুমাধিপতিৰ কাৰ্যালয়লৈ যাত্ৰা। হাজাৰ হাজাৰ পোহনীয়া গৰু মহ লৈ জন্মস্থান এৰি আহিবলগীয়া অৱস্থা এইসকল পশুপালকৰ। চৰণীয়া পথাৰ বেদখল কৰিলে সন্দেহজনক নাগৰিকে। আজি 22 তাৰিখৰ পৰা ওলাই আহিছোঁ মাজিয়ালি মুনমুনিৰ চৰণীয়া পথাৰৰ পৰা। ইয়াত আমি থাকিব নোৱাৰা হৈ গ'লোঁ, কাৰণ অসম চৰকাৰে যিখন মাটিক আমাক পি জি আৰ বুলি ঘোষণা কৰি দিছিল, কিন্তু আজি পৰ্যন্তলৈকে এই পি জি আৰ মুক্ত নহয়। বৰঞ্চ অসম জৰীপ বিভাগে আহি আমাৰ পি জি আৰখনৰ পৰা 7-8খন এন চি ভিলেজ বুলি ঘোষণা কৰা হ'ল। 17,920 বিঘাৰ পৰিৱৰ্তে আমাক দিলে 13,185 বিঘা। কথাই প্ৰতি বেদখলকাৰীৰ প্ৰাণে মৰাৰ ভাবুকি। ভয় শংকাত দিন অতিবাহিত কৰি অৱশেষত মাজ্জি আলী চাপৰি এৰি যোৱাৰ সিদ্ধান্ত। যোৱা বছৰৰ পৰা আমাৰ সংঘৰ্ষ হৈ যোৱা বহুত আপোনালোকে গম পাই চাই আছে, আৰু মানুহক গোৱালিত সোমাই কাটিছে, আৰু গৰু ম'হক মাৰিছে, গৰু ম'হক কাটি মাৰি আৰু গোৱালক মাৰাৰ কাৰণে আমি বহুত দুখ পাইছোঁ। ক'ৰবাত নাৱত গৰু ম'হ তুলি আন ক'ৰবাত আকৌ পানী ফালি এওঁলোক আগবাঢ়িছে মহকুমাধিপতিৰ কাৰ্যালয়ৰ অভিমুখে। আজি ওলাই গৈ কাইলৈ আমি মহকুমাধিপতি কাৰ্যালয়ৰ ফিল্ডত আমি উপস্থিত হ'ম, আৰু তাতে উপস্থিত হৈ গৰু ম'হবিলাক তাতে ৰাখিম। ৰাখি পেলাই মহকুমাধিপতিক চমজাই দিম বুলি আমি গৈ আছোঁ। আমাৰ এই কাৰ্যত কোনো বাধা নিদিয়ে, আৰু ক'ৰবাত যদি অসুবিধা হ'লেও আপোনালোকে দল সংগঠন সকলোকে আহ্বান জনাই মই বিনম্ৰ অনুৰোধ জনাইছোঁ আমাক সহায় কৰি, যাতে প্ৰশাসন বা আমাৰ মহকুমাধিপতি কাৰ্যালয়ৰ ফিল্ডলৈকে যাতে আহি পাওঁ, তাৰ কাৰণে সহায় কৰিবৰ কাৰণে মই অনুৰোধ ৰাখিলোঁ। 1992 চনতে মুনমুনি মাজ্জি আলী চাপৰিৰ 18,000 বিঘা ভূমি চৰণীয়া পথাৰ হিচাপে ঘোষণা কৰিছিল মহকুমাৰ ৰাজহ বিভাগে। জুনাইৰ গোপালকৰ বাবেই চৰণীয়া পথাৰ সংৰক্ষণৰ দিছিল নিৰ্দেশ। পিছে 2006 চনৰ পৰাই আৰম্ভ হ'ল বেদখল আৰু ভূমিপুত্ৰৰে ভয়াৱহ সংঘাত। 365 দিন পাৰ হৈও তাৰ পিছতো এমাহ পাৰ হৈ গ'ল, এতিয়ালৈকে এই কাৰ্য কৰা দেখি পোৱা নাই। এইকাৰণে আমি সংঘাতৰ মাজত ইয়াত গৰু ম'হ পুহিব নোৱাৰোঁ, আমি নিজৰ সম্পত্তি পুহিমনে, সিহঁতৰ লগত সংঘাত লাগিম। বেদখলী অবৈধ বেদখলী সিহঁতে মানুহক মাৰিব কাটিব, গৰু ম'হক মাৰি কাটিব, কাৰণে সিহঁতে কোনো কুণ্ঠাবন্ধ নকৰে। এতিয়া এওঁলোকৰ সংকল্প চৰকাৰে গৰু ম'হৰ দাম দি সংস্থাপিত কৰক তেওঁলোকক। আমাৰো পৰিয়াল আছে, আমি এনেকুৱা জীয়াই থাকিব নোৱাৰোঁ, সংঘাতৰ মাজত জীয়াই থাকিব নোৱাৰোঁ। আমি যিটো আমাৰ গৰু ম'হবোৰ চমজি লয়, অসম চৰকাৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে চমজি লয় আৰু জনাই মহকুমা প্ৰশাসনে চমজি লয়, আমাৰ গৰু ম'হবোৰ উচিত মূল্য দি নতুনকৈ কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰি দিব কাৰণে আমি আহ্বান জনাইছোঁ। জুনাইৰ পৰা অজয় মেডকৰ ৰিপৰ্ট DY265।